এমএলএ কেজন যিকেইটা সমষ্টিৰ এমএলএ যোৱা লোকসভা ইলেকশ্যনত লোকসভালৈ নিৰ্বাচিত হ'ল সেইকেইটা সমষ্টিত নিৰ্বাচন অৱশ্যম্ভাৱী আছিল তাৰ কাৰণে অসম গণ পৰিষদ প্ৰস্তুত অকল অসম গণ পৰিষদ বুলিয়েই নহয় আমাৰ মিত্ৰ দল ভাৰতীয় জনতা পাৰ্টি ইউ পি পি এল সম্পূৰ্ণৰূপে প্ৰস্তুত আৰু আপোনালোকে জানে যে এন ডি এৰ নেতৃত্বত দেশৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দেশৰ অন্য ঠাইৰ লগতে আমাৰ ৰাজ্যখনৰ বিকাশ ত্বৰান্বিত কৰিবৰ কাৰণে যোৱা সময়ছোৱাত যিমানবোৰ ব্যৱস্থা গ্ৰহণ কৰিছে কংগ্ৰেছৰ দীঘলীয়া শাসনকালতো ইমানবোৰ ব্যৱস্থা কৰা নাছিল আৰু 2021ৰ পৰা এতিয়া ধাৰাবাহিকভাৱে তিনিটা বছৰত খুব ক্ষিপ্ৰতাৰে আমাৰ ৰাজ্যখন আগবাঢ়ি গৈছে মাননীয় মুখ্যমন্ত্ৰীৰ দূৰদৰ্শী নেতৃত্বৰ কাৰণে গতিকে জনসাধাৰণে কি বিচাৰে উন্নয়ন বিচাৰে বিকাশ বিচাৰে নিশ্চিতভাৱে তাৰে প্ৰতিফলন ঘটিব আগন্তুক উপনিৰ্বাচন আমিতো আটাইকেইটাই আশা কৰিছোঁ চবতে ভালকৈ কাম হৈছে চামগুৰিটো মাজতে আমাৰ এখন দলীয় সভা কৰিছোঁ তাৰ পৰিৱেশ কিন্তু আজিৰ দিনটো সম্পূৰ্ণ বেলেগ বঙাইগাঁৱত জিকিব নাই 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 তেনেকুৱা আপোনালোকে গম পাব খুব দুই এদিনৰ ভিতৰতে আজি আমি সকলোৰে লগত প্ৰাৰ্থীটো নোলালেহে আমি চিন্তা কৰিব লাগিলহেঁতেন যে এই সমষ্টিটো এটা অগপৰ দুৰ্গহৰ দিশ তাত দেখোন এজনহে প্ৰাৰ্থী ওলাইছে এই কথাটো আমাৰ কাৰণে চিন্তাৰ বিষয় হ'লহেঁতেন গতিকে আজিৰ দিনত সেই কথাটোত আমি অকণো চিন্তিত নহয় কাৰণ আমাৰ দলৰ কৰ্মীসকল শৃংখলাবদ্ধ আৰু দলটো এতিয়া বৰ্তমান ঐক্যবদ্ধ আজি আমি দলৰ জিলা সমিতি বিজয় সিং ছেক্ৰেটেৰী শৈলেন চৰকাৰ এই সমষ্টিৰ প্ৰাক্তন বিধায়ক বৰ্তমান এম পি ফণীভূষণ চৌধুৰী আৰু দলৰ বিভিন্ন দায়িত্বত থকা নেতৃস্থানীয় ব্যক্তিসকলৰ লগত কথা বতৰা পাতিছোঁ নিশ্চিতভাৱে আমি খুব সোনকালে নাই নাই প্ৰাৰ্থী কেন্দ্ৰিক কোনো ইয়াত বিসম্বাদ নাই নিউজটো আৰু মানে সৰু কথা এটাই বেলেগ বেলেগ ধৰণে ওলায় গতিকে স্বাভাৱিকতে চবৰে আশা থাকিব আজি আমি আহিছোঁ আমিতো এদি এইটো এইটো আমাৰ কাৰণে অহাটো নতুন কথা নেকি আজি কিছুদিনৰ আগতো আমি আহি গৈছোঁ যোৱাকালি ইলেকশ্যন ডিক্লেয়াৰ কৰিছে আজি যদি আমি ঘৰত বহি থাকোঁ এইটো আৰু তেনেকৈ কেনেকৈ হ'ব সেইবিলাক চাওক দলৰ ইণ্টাৰনেল কথা গতিকে তেৰজনীয়া কমিটি বুলি কথা নাই ইয়াত এখন আমাৰ জিলা সমিতি আছে সমষ্টি সমিতি আছে ইয়াত এগৰাকী সাংসদ আছে গতিকে তেওঁলোকে ঠিক কৰিব আমাৰ দলৰ প্ৰাৰ্থী ঠিক কৰাৰ দায়িত্বটো আমাৰ নহয় সোনকালে হ'ব লাগে আপোনালোকে দেখিছে আজি আমি চব একেলগে বহি আছোঁ এতিয়া দলৰ কাৰ্যালয়ত যাম আৰু ইয়াৰ উপৰিও আমি চিডলি কিছুমান ওলাইছে ওলাবই যিমানে বেছি ওলাই সিমানে আমি অলপ ভালে পাব লাগে আপোনালোকে বেয়া পালোঁ নাই নাই মই প্ৰাৰ্থী সম্পৰ্কত একো নকওঁ এইখিনি তেওঁলোকে নিজে ঠিক কৰিব তেওঁলোকে মানে ইয়াত দলৰ জিলা সমিতি আছে সভাপতি আছে ছেক্ৰেটেৰী আছে কেন্দ্ৰীয় সমিতিৰ মেম্বাৰ আছে ইয়াৰ এম পি আছে তেওঁলোকে ঠিক কৰিব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ